দাদা নমস্কাৰ। নমস্কাৰ। পোনপ্ৰথমে আপোনাক আমাৰ চেনেল সফলতালৈ আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ। পোনপ্ৰথমে আপোনাৰ নামটো আৰু আপোনাৰ ঠিকনাটো কৈ দিবচোন। মোৰ নাম শ্ৰী পংকজ গগৈ। হয়। ঠিকনা গাঁও চুতীয়াকাৰী ডাক বৰহাট চৰাইদেউ ডিষ্ট্ৰিক্ট অসম। আপোনাৰ এই গাহৰি ফাৰ্মখন আমি আজি চাবলৈ আহিলোঁ হয়। আৰু কেনেধৰণে আপুনি পুহিছে তাৰে দুআষাৰ কথা সুধি আপোনাক ৰাইজলৈ আমি কিছু সুবিধা কৰি দিম বা কেনেকৈ পুহিব লাগে তাৰ বিষয়ে আমি অৱগত কৰিবলৈ আহিছোঁ। দাদা আপুনি এই যে ফাৰ্মখন খুলিছে আপোনাৰ আৰম্ভণি কেতিয়াৰ পৰা কৰিলে এই ফাৰ্মখনক? আৰম্ভণি বুলিবলৈ আপোনাৰ 2019 চনৰ এপ্ৰিল মানৰ পৰা কৰিছিলোঁ। হয়। আৰু এতিয়া প্ৰায় 3 বছৰ পাৰ হৈ গৈছে আৰু। আপুনি প্ৰথম অৱস্থাত যেতিয়া খুলিছিলে হয়। মানে আপুনি যে এই গাহৰি ফাৰ্মখন খুলিলে অঁ। আপুনি ক'ৰ পৰা অনুপ্ৰেৰণা পালে আচলতে মানে কেনেকৈ আপুনি ভাবিলে যে মই এখন গাহৰি ফাৰ্ম খোলোঁ? আচলতে কি পঢ়া শেষ কৰাৰ পাছত মই প্ৰাইভেট চাকৰিৰ ক্ষেত্ৰত জড়িত হৈছিলোঁ। হয়। আৰু চাকৰিৰ ক্ষেত্ৰত জড়িত হৈ আচলতে চাকৰিত কিছুমান বস্তু নাপায় মই ভাবিলোঁ মনে বিচৰা কিবা এটা কৰোঁ বুলি। হয়। আৰু খুব চাওঁতে মেলোতে দেখিলোঁ গাহৰি ফাৰ্মটোত খুব এটা ভাল উপাৰ্জনৰ পথ আছে। হয়। সেইটো ভাবিয়ে মই আৰম্ভণিটো কৰিছিলোঁ। ঠিকে আছে বাৰু। তো প্ৰত্যেকে যদি তেনেধৰণে ভাবিব পাৰে তো বহুত ভাল কথা। আৰু এতিয়া আপুনি আপুনি কেইমাহমান হ'ল বুলি ক'লে আৰম্ভ কৰা? 3 বছৰ হ'ল। 3 বছৰত আপুনি এতিয়ালৈকে কিমানমান গাহৰি বিক্ৰী কৰিছে ফাৰ্মখনৰ পৰা? মই প্ৰথম এজনী গাহৰি আৰম্ভ কৰিছিলোঁ। হয়। প্ৰথম যিখিনি আছিলে ধৰি লওক মই পোৱালি নিজৰ কাৰণে ৰাখিব লগা হ'ল, তাৰ পৰা 2-4টা বিক্ৰী কৰিলোঁ। হয়। তাৰ পইচাই দানা পানী খোৱালোঁ, এনেকৈ কৰি মেলি ধৰি লওক এতিয়া মাজতে 2-4জনী গাহৰি কিনিলোঁ। হয়। তেনেদৰে বস্তুটো আগবাঢ়ি আছে। দাদা আপুনি যে এই গাহৰি ফাৰ্মখন খুলিছে আপোনাৰতো 3 বছৰ হৈ গ'ল বুলি কৈছে, আপুনি ভাবেনে ইয়াৰ পৰা মই বোলে কিছু উপাৰ্জন কৰিব পাৰিছোঁ বা স্বাৱলম্বী হ'ব পাৰিছোঁ তেনেধৰণে? গাহৰি পালন ব্যৱস্থাটো খুব মানে এটা উপাৰ্জনৰ খুব এটা ভাল পথ বৰ্তমান আমাৰ নৰ্থ ইষ্টত বা অসমত। হয়। খুব এটা ভাল উপাৰ্জনৰ পথ মই ভাবোঁ। হয়। আৰু দেখিছোঁ। হয়। আপুনি বৰ্তমানলৈকে ইয়াৰ পৰা আপুনি বিশেষকৈ আপুনি পোৱালিটো বেছিকৈ বিকে নেকি? হয়, মেইনলি এতিয়ালৈকে বৰ্তমান আপুনি পোৱালিৰ কাৰণে হৈছে। এনে খাচী গাহৰি আপুনি? এতিয়া আৰু এটা ইউনিট মই বনাই আছোঁ। হয়। সেইটোত মানে এটাত ব্ৰিডিং কৰিম, এটাত ফেটনিং কৰিম, মানে মাংস গাহৰি। মাংসৰ কাৰণে প্লেনিং কৰিছে ন? যিখিনি পোৱালি বছৰটো বিক্ৰী হ'ল হৈ গ'ল। হয়। আৰু যিখিনি পোৱালি থাকি যাব সেইখিনি মই ফেটনিং পাৰপ'জত মাংসৰ কাৰণে ৰাখি দিম। ঠিক আছে বাৰু। এতিয়া বৰ্তমানলৈকে আপুনি যোৱা 3 বছৰ ধৰি আপুনি বৰ্তমান এটা অনুমানিক এটা হিচাপ কওক যে কিমান পোৱালি আপুনি এতিয়ালৈকে বিক্ৰী কৰিছে? আচলতে কি মই আৰম্ভণিটো কম গাহৰিয়ে কৰা। হয়। আৰু এতিয়া ধৰি লওক নিজৰ সঁচৰ কাৰণে ৰাখিব লগা হ'ল, বিক্ৰী কৰা হ'ল। হয়। কিন্তু বৰ্তমান ধৰি লওক এতিয়া যিখিনি আছে মই বছৰত প্ৰায় 250ৰ পৰা 280 পোৱালি মই বছৰটোত প্ৰডাকশ্যন এই বছৰটোত মই পাম বুলি মই আশা কৰিছোঁ এই ফাইনেন্সিয়েল ইয়েৰটোত। ফাইনেন্সিয়েল ইয়েৰ। আৰু আপোনাৰ এনেই গাহৰিবিলাকৰ দাম কেনেকৈ হ'ব? গাহৰি পোৱালি বৰ্তমান 6,000 টকাকৈ বিক্ৰী কৰা হয়, যিটো আপোনাৰ পোৱালি চাইজত। হয়। তেনেকুৱা। মানে আপুনি কিমান টকা হিচাপত যদি হিচাপ কৰোঁ আপুনি কিমান টকা মানে এনেই অনুমানিক এটা হিচাপ কওক। ধৰি লওক আপোনাৰ 16-17 লাখ টকা বছৰটোত বিক্ৰী কৰিব পৰা হ'ব লাগে। যথেষ্টখিনি আপুনি লাভৱান হৈছে চাগে। 17-18 লাখ টকাটো ধৰক এজন দানা পানী খৰচাটো আছে। প্ৰথমে আপোনাক সুধিব বিচাৰিছোঁ আপোনাৰ এতিয়া বৰ্তমান গাহৰি কিমান ৰাখিছে আপুনি আপোনাৰ ফাৰ্মখনত? গাহৰি এতিয়া মেচিয়ৰ্ড প্ৰায় 20 মান আছে। মোৰ অনলি এতিয়া ব্ৰিডিং ফাৰ্ম হয়। হয়। 20 মান বৰ্তমান মেচিয়ৰ্ড আছে ব্ৰিডিং পাৰপ'জত। হয়। আৰু 25 মান পোৱালি আছে, মানে পোৱালিবোৰ ৰানিং হৈ থাকে, পোৱালি দি থাকে, মাৰ্কেটত উলিয়াই দিয়া হয়, আকৌ নতুন পোৱালি আহে। হয়। তেনেদৰে চলি আছে বৰ্তমানলৈকে। বৰ্তমান প্ৰায় 14-15জনী মানে পোৱালি দিব লগা হৈ আছে। হৈ আছে। মেক্সিমাম প্ৰেগনেণ্ট। এনেই আপোনাৰ বৰ্তমান আপোনাৰ কি প্ৰজাতিৰ আপুনি গাহৰি ৰাখিছে ইয়াত? এতিয়া বেছিকৈ আছে আপোনাৰ য়ৰ্কশ্বায়াৰ প্ৰজাতি। হয়। তাৰ লগতে আপোনাৰ হেম্পশ্বায়াৰ ক্ৰছ অলপ আছে। হয়। আৰু হেম্পশ্বায়াৰ য়ৰ্কশ্বায়াৰ হয়। ক্ৰছ পোৱালিও আছে। দাদা আপোনাৰ ফাৰ্মখন আমি চালোঁ, তো যথেষ্টখিনি আপোনাৰ গাহৰি আছে। আপুনি দানাৰ ক্ষেত্ৰত কি ব্যৱহাৰ কৰে? আপুনি এই ঘৰুৱা যিটো ধৰক কচু এনেকুৱা চাউল তুঁহ এনেকৈ দি বনায়, আৰু এটা আছে আপোনাৰ দোকানৰ পৰা কিনি যিটো
কমাৰ্চিয়েল পাৰপজত যায় আপুনি কোনটো দানা ব্যৱহাৰ কৰে এতিয়া বৰ্তমান যিহেতু মোৰ কমাৰ্চিয়েল ফাৰ্ম ব্ৰিডিং ফাৰ্ম মই বৰ্তমান কমাৰ্চিয়েল ফিড ব্যৱহাৰ কৰি আছোঁ ড্ৰাই ফিড মানে কনচেনট্ৰেট ড্ৰাই ফিড ব্যৱহাৰ কৰি আছোঁ হয় আৰু আপোনাৰ কিমানমান প্ৰয়োজন হয় আপোনাৰ মাহত এই বৰ্তমান প্ৰতিদিনে 50 কেজি এক বেগ দানা প্ৰয়োজন হয় মানে মই আপোনাক অনুমান এটা ক'ব বিচাৰিছোঁ যে কিমানটা গাহৰি মানে আপোনাৰ ওচৰত কিমান গাহৰি আছে বুলি ক'লে এতিয়া প্ৰায় সৰু ডাঙৰ ধৰি লওক 50টামান গাহৰি আছে 50টামান গাহৰি আৰু 50টা গাহৰিত আপোনাৰ ডেইলি কেজিকৈ লাগিব এনে অনুমানিক এটা হিচাপ দিছোঁ মেচিয়ৰ্ড গাহৰিক আমি প্ৰেগনেণ্ট গাহৰিক প্ৰায় 2 কেজিকৈ দিওঁ ডেইলি বাকীখিনিক ধৰি লওক বডি ৱেট চাই দানাৰ পৰিমাণটো বেলেগ বেলেগ হয় ঠিক আছে দাদা আপোনাৰ এই ফাৰ্মখন আমি দেখিলোঁ এখন আপোনাৰ বনাওঁতে মেলোঁতে যথেষ্টখিনি খৰচ হৈছে আৰু আপুনি যিখিনি প্ৰজাতিৰ গাহৰিৰ কথা ক'লে এইখিনিৰ কাৰণে ধৰক এটা প্ৰশিক্ষণৰ দৰকাৰ হয় আপুনি তেনেকুৱা কেনেকুৱা প্ৰশিক্ষণ লৈছিলে নেকি হয় প্ৰশিক্ষণ লৈছিলোঁ হয় মই প্ৰশিক্ষণ লৈছিলোঁ গুৱাহাটীত আমাৰ যিটো নেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ অন পিক পানীত আছে হয় তাত 5 দিনীয়া এটা প্ৰগ্ৰেম মানে ট্ৰেইনিং কৰিছিলোঁ হয় আৰু ৰিচেণ্টলি নাহৰকটীয়া চাচনিৰ দেৱৰাজ স্বৰ্গী ছাৰৰ তাত 2দিনীয়া এটা প্ৰশিক্ষণ কৰিছিলোঁ দেৱৰাজ স্বৰ্গীয়াৰী বুলি ছাৰজনৰ আপুনি কথা ক'লে যে তেওঁৰ ওচৰত ল'ব পৰা তেনেকৈ ধৰক কোনোবা যদি বিচাৰে ধৰক নিবনুৱা যদি বিচাৰিছে মই বোলে প্ৰশিক্ষণ ল'ম তেওঁৰ ওচৰত গ'লেই সেই সুবিধাকণ পাম নে কিবা কৰিব লাগে তেওঁৰ ওচৰত আচলতে হেৰি হয় আগতীয়াকৈ বুক কৰিব লাগে আচলতে বুক কৰিব লাগে মানে সীমিত সেইটো কাৰণে আগতীয়াকৈ কৰিব লাগে এই বৰ্তমান ফাৰ্মখনত আপুনি কিমান টকা এতিয়ালৈকে খৰচ কৰিছে বা আপুনি ধৰক নিজৰ মূলধন লগাইছে ফাৰ্মখন বনাওঁতে নে আপোনাৰ কেনেকৈ কি ইনভেষ্ট কৰিছে নে লোন লৈছে কিবা চৰকাৰী সাহায্য প্ৰথম অৱস্থাটো নিজৰ পইচাই কৰা হ'ল হয় কিন্তু সংখ্যা বাঢ়ি যোৱাৰ পিছত যিহেতু খোৱা বোৱাৰ খৰচাটো যথেষ্ট গাহৰিত বেছি হয় ভেটেনেৰি ডিপাৰ্টমেণ্টৰ পৰা আপোনাৰ KCC লোন এটা এপ্ৰুভ হৈছিল হয় সেই KCC লোন এটা মই পাইছিলোঁ হয় তাৰ বাহিৰে বাকীখিনি চব নিজৰ হয় আপোনাৰ এই পোৱালিখিনি যে আছে আপুনি এতিয়া ইয়াৰ মাজতে সোধোঁ মানে কিমান টকাত আপুনি পোৱালিখিনি বিক্ৰী কৰে পোৱালি সাধাৰণতে পোৱালি চাইজত আপোনাৰ পিগলেট চাইজত 6,000 টকা বৰ্তমান চলি আছে মাৰ্কেট ৰেট হয়তো কেতিয়াবা ওপৰলৈ যাব কিমান মানে মাহৰ ব্যৱধান থাকিব লাগে মানে পোৱালিটো ধৰক জন্ম হোৱাৰ পৰা কিমান দিনৰ ভিতৰত বিক্ৰী কৰিব পৰা হয় পোৱালিটোৰ জন্মৰ পিছত আমি পোৱালিৰ বডি ৱেট চাই 30 বা 32 দিন আমি মাকৰ পৰা আঁতৰাই দিওঁ যিটো উইনিং বুলি কোৱা হয় তাৰপিছত আমি প্ৰায় 12 দিন 15 দিন 20 দিন এনেকৈ মাকৰ পৰা আঁতৰাই মানে অনলি ফিডত দানাত ৰখা হয় তাৰপিছত যেতিয়া পোৱালিটো দেখা হয় যে তাৰ ৱেট ঠিক আছে পোৱালিটো সুস্থ মেডিচিন যিবোৰ তাৰ দিয়া সম্পূৰ্ণ হয় তাৰপিছত তাক বজাৰলৈ উলিয়াই দিয়া হয় ইয়াৰ মাজতে আৰু এটা সোধোঁ যে আপুনি যে গাহৰি পোৱালিবিলাক বিকে যিবিলাক মতা গাহৰি থাকে আপোনাৰ এতিয়া খাচী কৰি বিক্ৰী কৰা কিবা তেনেকুৱা ছিষ্টেম আছে নেকি আপোনাৰ খাচী মই কৰিম বুলি ভাবি আছোঁ কিন্তু এতিয়ালৈকে খাচী মই কৰা নাই যিহেতু খাচী নকৰাকৈ পোৱালিবোৰ গৈ আছে আৰু এতিয়া মই যিহেতু পোৱালি দিবলগীয়া যথেষ্ট আছে এতিয়া মই খাচী কৰাৰ কথা ভাবি আছোঁ দাদা আপুনিতো ক'লে আপুনি যথেষ্ট সংখ্যক পোৱালি বিক্ৰী কৰিছে এতিয়া মই এটা কথা ক'ব বিচাৰিছোঁ মানে যদি কোনোবা শ্ৰোতাই আমাৰ এই যিবিলাক ভিডিঅ' চাই থাকে যিবিলাকে নতুনকৈ ভাবিছে যে ময়ো এটা গাহৰি বা এটা দুটা যোনে আৰম্ভ কৰিম বুলি ভাবিছে আৰম্ভণিতে তেওঁলোকে যদি বিচাৰে আপোনাৰ পৰা গাহৰি এটা নি আমি ডাঙৰ দীঘল কৰোঁ বা ভৱিষ্যতে কিবা এটা কৰিব পাৰিম তেতিয়া আপুনি আমাৰ থ্ৰুৱেদি যদি কোনোবাই নিয়ে আমাৰ চেনেল সফলতাৰ যোগেদি যদি কোনোবাই তেওঁ বিচাৰে তেতিয়া আপুনি কিবা এটা তাত ৰেহাইমূলক কিবা ব্যৱস্থা কৰি দিব পাৰিব নেকি নিশ্চয় মই কৰি দিবলৈ চেষ্টা কৰিম কাৰণ আপোনালোকে এটা গঠনমূলক কামত আগবাঢ়ি আছে বা এটা মেছেজ পঠাই আছে মানে স্বাৱলম্বী হোৱাৰ ওপৰত আপোনাৰ থ্ৰুদি যদি এনেকৈ আহে বা কোনোবা আগুৱাই আহে মই নিশ্চয় মোৰ ফালৰ পৰা যিমানখিনি কৰিব পাৰিম মই কৰি দিম ধন্যবাদ থাকিল আপুনি আমাক যথেষ্টখিনি সহায় সুবিধা কৰি দিছে আৰু ৰাইজলৈও সুবিধা কৰি দিছে আৰু আপোনাৰ এনে ভৱিষ্যতৰ কিবা প্লেনিং আছে নেকি আৰু এই পিগাৰী ফাৰ্মখনৰ কথা কৈছিলে আৰু কিবা এটা কৈছিলে আপুনি যে ভৱিষ্যতৰ দিনত মই এনেকুৱা কৰিম ভৱিষ্যতত মানে কি ধৰি লওক এতিয়া কৰি আছোঁ এতিয়া এই বছৰৰ পৰা ব্ৰিডিঙৰ লগতে ফেটনিংটো কৰিম বুলি ভাবিছোঁ ফেটনিং কৰিম বুলি ভাবিছে সময় পৰিস্থিতিৰ লগত মিলাই যিমানখিনি আগবাঢ়িব পৰা চাওঁ পৰিসীমা যথেষ্ট আছে আৰু ধৰক আপুনি আমাৰ চেনেলৰ যোগেদি ভৱিষ্যতে উঠি অহা ল'ৰা নৱপ্ৰজন্মক কিবা দুআষাৰ ক'ব নেকি নিশ্চয় আচলতে কি চবেই হাতে কামে কৰি আগবাঢ়ি যাব লাগে কাৰণ ইয়াত কৰিব পৰা বহুত ব্যৱস্থা আছে কৰোঁ বুলিলে বহুত কিবি কৰিব পাৰি আৰু যিহেতু গাহৰি ফাৰ্মৰ কথা পাতি আছোঁ গাহৰি ক্ষেত্ৰত যদি কওঁ গাহৰি ক্ষেত্ৰত নৱপ্ৰজন্মই কৰিব লগা বহুত আছে আমাৰ নৰ্থ ইষ্টত আমাৰ অসমত গাহৰি এখন ভাল মাৰ্কেট আছে আৰু এই
প্ৰচেষ্টাটোৰ যোগেদি এই চিষ্টেমটোৰ যোগেদি কৰ্ম কৰি যথেষ্টখিনি যিহেতু চাকৰিৰ বহুত একাল আৰু চবেই চাকৰি আশাত থাকিলে ভৱিষ্যতে দিনবিলাক গুচি যায়, কিন্তু তেনেধৰণে যদি আপোনালোকে এটা গাহৰি বা এনেকৈ ধৰি আৰম্ভ কৰি আগবাঢ়িব পাৰে তেতিয়া যথেষ্টখিনি উপকৃত হ'ব। ধন্যবাদ থাকিল আপোনাক পুনৰবাৰ আমাৰ সফলতা চেনেলৰ পৰা ধন্যবাদ জনাইছোঁ। আপুনি বহুখিনি যথেষ্ট সময় আমাক দিছে, ধন্যবাদ।